কি সময়ে সোধালে তুমি ও কাঞ্চন মনে কি সপোনে আমনি কৰিছে কবানে তুমি ও কাঞ্চন কিনো পালা হেৰুৱালা জীৱন বাটতে কিনো বাকি ৰল হাততে এইটোও সঁচা যে তোক জন্ম দিয়েই বাইদেউৰ মৃত্যু হৈছিল কিন্তু এইটোও সঁচা যে তই আমাৰ বাবে বাইদেউৱে দি যোৱা মৰমৰ উপহাৰহে কাঞ্চন তলত এইযোৰ কাপোৰ কাকো নিদিওঁ আপুনি বুলিহে মই 4000 দি আছো কিন্তু এটা চৰ্ত কাকো ক'ব নোৱাৰিব ভাবিছে কি লৈ যাওঁ মুকুলমা সব আহিছে বাহ ইমান সহজকে কৈ দিলি এতিয়া ওলাবি তাৰমানে সাজি কাচি সিহঁতৰ আগত আহিছেহে খাই লৈ গুচি যাব দিয়া তুমি মিছাতে ইমান টেনশ্যন লৈছা মামা বিল ৰাজ্যসভা গৈয়ে নাপায় লোকসভাতে ফেল হৈ যাব মোৰ সন্মুখত থকা মানুহজনৰ মনত উত্তৰ নথকা প্ৰশ্নকেইটাহে মই সৃষ্টি কৰি লওঁ চাওক বিন্দু আপোনাক মই খোলা খুলিকৈ কওঁ কলি যুগত শাস্ত্ৰজ্ঞানী মানুহ কমেই ওলাব এনেকৈ হ'লেতো কাঞ্চনৰ বাবে সত্য যুগৰ পৰা কোনোবা আহিব লাগিব ই নাহে বুইছ তই সোনকালে জাগি 12টা বাজিবলৈ আধা ঘণ্টাহে বাকী সি আহিব মা আৰু আমি দুটা একেলগে অফিচ যাম তই নুবুজ কিয় মোৰ মনত এটা ভয় আছিলে সি নাহিব বুলি সেইবুলি তয়ো অফিচ নোযোৱাকৈ থাকিবি নেকি ফোনটো ইমান দেৰিৰ পৰা বন্ধ কৰি থৈ দিছোঁ এতিয়া জিষ্ণুৱেও ফোনটো ধৰা নাই মই অকলে অফিচ নাযাওঁ মা তাক লগত লৈহে যাম আহিলনে নাই অহা 12 বাজিবলৈ 20 মিনিট আছেই আজি প্ৰথম দিন যে আহিব লাহে ধীৰে শুনক মোৰ এই অফিচত নিয়ম সকলোৰে বাবে সমান যদি মই দিয়া সময় সিহঁতে হেৰ ফেৰ কৰে তেনেহ'লে এই অফিচৰ দুৱাৰ চিৰদিনলৈ সিহঁতৰ বাবে বন্ধ হৈ যাব কিমান যে বুজালো মই কালি তাক কাৰো কথাই নুশুনে কৈছো নহয় তাক ময়ো বুজাইছো মা তই গৈ থাক নীৰৱ সি কাৰো কথা নুবুজে মই কৈছো নাই মা গ'লে আমি দুটা একেলগে যাম নহ'লে মই নাযাম হ'ব দে কিমান দৌৰা স্কুটাৰখনক এনেও গৈ নাপাবি গৈ নাপাওঁ নহয় পাবই লাগিব ঐ আগৰ চাৰিআলিটোত তই পাক্কা ফচিবি চাই থাক ৰনা টেনচন নিদিবি মনে মনে বহি থাক দবা বাপেৰে পূজা কৰিবলৈ মন্দিৰত সোমাইছে আৰু ইমান দেৰি মাছ মাৰি মাৰি এটা মাছে বালিছে সৰুকে কোৱাচোন দেউতাই শুনিলে সৰ্পনাশ হ'ব নিজে মাছ নাখায়তো ছোৱালীয়ে মাছ মাৰিবলৈ গ'লে তাতে কি হ'বচোন আৰু দেউতাৰ মন্দিৰত সোমালে ভূমিকম্প আহিলেও গম নাপায় আচলতে মাছ বহুত পাইছিলো কিন্তু বাটত সকলোকে বিলাওঁতে বিলাওঁতে আমালৈ এইটো হেৰু হেৰু তই গোটেই গাঁওখনৰ মানুহৰ কাৰণে মাছ মাৰিবলৈ গৈছিলি নেকি এই মামা মাছ ধৰি আনি আনক বিলাওঁতে যিটো মজা আছে নহয় মাছ ভাজি খাওঁতেও সেইটো মজা নাই আচ্ছা তুমি এইটো ধৰাচোন মই দেউতাই মন্দিৰৰ পৰা ওলোৱাৰ আগতে পটককৈ গাটো ধুই লওঁ দুইটালৈকে এটা এটা মাছ হোৱা হ'লে বেছি ভাল আছিল তই মানে অকলে নাযাও তোৰ কেৰি আজিলৈকে ক'ৰবাত গৈছো নেকি যে আজি যাম তই কি এনেকৈ যাবি নেকি খুলি দিয়া এইটো লো খুলি এইটো পিন্ধ পিন্ধ
ভাল লাগিছে, বল আহোঁ থাক। অঁ যা। কোনোবা জনমত বুইছা, ইহঁতে কিবা পুণ্য কৰিছিল যাৰ কাৰণে সি তোমাৰ নিচিনা বন্ধু পাইছে। পুণ্যটো মইহে কৰিছো, তাৰ নিচিনা যে বন্ধু পাইছো আচলতে তাক আপোনালোকে চিনিয়ে পোৱা নাই। হীৰা হয়। আহক দিয়ক। খুৰী, মোক কেনেকুৱা লাগিছে? একেবাৰে মেম যেন লাগিছে। মোৰ অফিচৰ ড্ৰেছ খুৰী কুৰিয়াৰ কৰি পঠিয়াইছে। কেতিয়া মানে যাবিগৈ তই গুৱাহাটীলৈ? পৰহিলৈ। গুৱাহাটী মই আহি আছোঁ। তহঁতে এটা কাম কৰ, দাসক লগ ধৰ, তেখেতে কামবোৰ সকলো বুজাই দিব। প্ৰথমতে কাম শিকি ল, তাৰপিছত দায়িত্ব ভগাই দিম। হ'ব। মনত ৰাখিবি, ইয়াত তহঁত মোৰ ল'ৰা নহয়, মোৰ এমপ্লয়ীহে। Yes, boss. বছ নকৈ দেউতা ক'ব পাৰিবি, কিন্তু বাকী এমপ্লয়ীৰ ক্ষেত্ৰত যিবোৰ ৰুলছ এণ্ড ৰেগুলেশ্যনছ আছে তহঁতৰ ক্ষেত্ৰতো একেই থাকিব। তইনো আজি এনেকুৱাখন কিয় কৰিলি জাননে? মাৰ কিমান চিন্তা হৈছিলে। কোনে চিন্তা কৰিব দিছে মোৰ কথা? তই নুবুজ কিয়, মা দেউতাই তোক লৈ বহুত দুখ কৰে। দুখ? সৰুৰ পৰা আজিলৈকে কি কৰিলে? তাকেইতো কৰিলে। দেউতাটো কথাতে কয়, মই তেওঁ অপ্ৰয়োজনীয় সন্তান। অপ্ৰয়োজনীয় বস্তু এটাক ৰাখি লাভ কি? দলিয়াই নেপেলাই কিয় মোক? কিয় মিছাতে মোক বান্ধি ৰাখিবলৈ চেষ্টা কৰিছে? তেনে কথাত নহয় অধীৰ, মা দেউতাই তোক বহুত ভাল পায়। না না, মিছা কথা, মা দেউতাই কেৱল তোক ভাল পায় নীৰৱ, আৰু তাৰ কাৰণে মোৰ কোনো আপত্তি নাই। মই তোক লৈ বহুত সুখী। এই সকলোবিলাকতো তোৰেই, মোক ইয়াৰে একো নালাগে। আৰু মই জানো তই এইবিলাক ভালদৰে ধৰি ৰাখিব পাৰিবি। তেতিয়াহ'লে তই কি বিচাৰ জীৱনৰ পৰা? হা, মুক্তি। মুক্ত হ'ব বিচাৰোঁ মই। এইবিলাক পিনাই মোক বন্দী কৰি ৰাখিব বিচাৰিছে, এইবিলাকৰ পৰা মুক্ত হ'ব বিচাৰোঁ মই। তই জান মোৰ কেনেকুৱা লাগিছে? আৰে জিৰাফ এটাক যদি বাঘৰ ছাল পিন্ধাই পেলাই কয় আজিৰ পৰা তই বাঘ, হৰিণ চিকাৰ কৰগৈ, আৰে মই ভিতৰৰ পৰাতো জিৰাফেই ন, হৰিণ কেনেকৈ খাম? কোনোবাই মোৰ অৱস্থা বুজা দূৰৰে কথা, উল্টাই মোক অভিযোগ কৰে মই হৰিণ কিয় খোৱা নাই। তই এটা কাম কৰ, তই এনেই গুচি আহিবি, সময়ত আহি পেলাই যোৱাগে সময়ত। তই কৰিব নালাগে, মই কৰিম তোৰ চব কাম। হ'ব। নোৱাৰো মই, আজিয়ে ফাৰ্ষ্ট, আজিয়ে লাষ্ট। আচ্ছা শুন, বাদ দে চব, বল যাওঁ, কাম কামহে বাদে কেলৈ কৰিব লাগে ন, বল। শুন ৰিলেক্স, মই আহিম, তোৰ কাৰণে মই এমাহ আহিম, তাতকৈ বেছি আশা নকৰিবি, বুজিছ? ইমানো ভাতৃপ্ৰেম নাই মোৰ। হ'ব।
নীৰৱৰ কথাত এমাহৰ বাবে অধীৰ অফিচলৈ যাবলৈ বাধ্য হৈছে। এমাহ পিছত কি হ'ব নাজানো, কপালত কি আছে, তইতো নিজৰ ফালৰ পৰা চেষ্টা কৰিছই, বাকী ভাগ্যত যি আছে সেয়াই হ'ব। তই যাবি এঠাইলৈ মোৰ লগত? কলৈ? অলপ দূৰলৈ। এতিয়াই এই খকুৱা মামাটো পটাপটত ঘৰত একো এডাল ৰাখিব নোৱাৰি। ঐ জানো অসময়ত আহিছো, অলপ উলিয়াই দে আৰু দে। হা উঠ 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 মা উঠ। তই মোক বেছি শাসন কৰিবলৈ চেষ্টা নকৰিবি নীৰৱ, তোৰ কথা শুনি মই অফিচ যাবলৈ সন্মতি হৈছো। তাৰমানে এইটো নহয় যে তই অনবৰতে মোক বান্ধি ৰাখিবি। লক্ষ্মী, আজি সন্মান তোৰ হাতত আই, ঘৰলৈ আলহী আহিছে, চাহ দিবলৈ এটোপালো গাখীৰ নাই, এই খকুৱা মামাটো পটাপটত ঘৰত একো এডাল ৰাখিব নোৱাৰি। ঐ জানো অসময়ত আহিছো, অলপ উলিয়াই দে আৰু দে। হা উঠ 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 মা উঠ। অ উঠ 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 উঠ। ইচ্ছাবিহীন জীৱন এটা মই বিচাৰোঁ, উদ্দেশ্যবিহীন হৈ থাকিব বিচাৰোঁ, এটি শিশুৰ দৰে ভৱিষ্যতৰ চিন্তাত বৰ্তমানক হেৰুৱাব নিবিচাৰোঁ। সেইটোকে কৰিম। চাহ খাওকচোন, মই দেউতাক ফোন কৰিছিলোঁ, তেখেত আহি পাওঁতে বোলে অলপ পলম হ'ব। হ'ব দিয়া, আমি অলপ বহি দিছোঁ বাৰু। আমি মানে গুৱাহাটীৰ পৰা আহিছোঁ, তেখেতক লগ পাইহে যাম। ইছৰাম, আপোনালোক ইমান দূৰৰ পৰা আহিছে, তেতিয়াহ'লেতো ভাত খাই যাব লাগিব। নালাগে নালাগে, ভাতৰ যোগাৰ কৰিব নালাগে। আপুনি নালাগে বুলি ক'লে হ'বনে? ইমান দূৰৰ পৰা আলহী আহিব, অকল চাহ খুৱাই পঠিয়ামনে? ভাত খাবই লাগিব। এয়া তুমিয়ে বনাইছা? ওচৰৰে খুৰী এজনীৰ পৰা শিকি আছো লাহে লাহে, মা থকাহেঁতেন আগতে শিকিলোঁ হয়। চাহ খাওকচোন। ছোৱালীজনী বৰ নম্ৰ ন বাইদেউ? এনেকুৱা এজনী ছোৱালী মোৰ বোৱাৰী কৰিব পৰা হ'লে। অফিচতো এইবিলাক লৈ বহি থাক, এতিয়া ঘৰতো উলিয়াই ল'লি নে? তইতো অফিচ গৈ এনেহে বহি থাকিবি, গতিকে তোৰ ভাগৰ কামখিনি মই কৰিব লাগিব, মানে অভাৰ ডিউটি। অভাৰ ডিউটি? ডাবল ডিউটি কৰিছ তই? কি পাবি তই এইবিলাক ভাতৃপ্ৰেম দেখুৱাই হা? তাতকৈ তোক মই এটা ভাল আইডিয়া দিছোঁ, শুন। তই বছক গৈ কৈ দে ইয়াৰ কামৰ প্ৰতি কোনো ইণ্টাৰেষ্ট নাই, চব মই চম্ভালিব লাগে, নিজৰ লাভৰ কথা চিন্তা কৰ ভাই। দুই মিনিটৰ ডাঙৰ হৈ তোৰ ইমানখিনি ব্ৰেইন নাইনে? আচ্ছা, কি লাভ হ'ব তেনেকৈ কচোন? সম্পত্তি পাবি, সম্পত্তিৰ কাৰণে আজিকালি ভায়েকে ভায়েকৰ মাৰ্ডাৰ কৰি দিয়ে, তই সেইটো কৰিব নোৱাৰে? ঠিক আছে, তই লাগি থাক, মই যাওঁ। তই আজি ক'তো যাব নালাগে, দুই মিনিটৰ আগতে জন্ম হৈছ, বেছি দাদা হ'বলৈ চেষ্টা নকৰিবি। শুনচোন, কথাবোৰ বুজিবলৈ চেষ্টা কিয় নকৰ, দেউতা ঘৰতে আছে, তই আজি ওলাই যাব নালাগে। তোৰ বাপেৰক কি মই ভয় কৰোঁ বুলি ভাবিছ? ভয় কৰা কথা নহয়, চা দেউতা এসপ্তাহৰ কাৰণে দিল্লী গৈ আছে, সেই এসপ্তাহ তই যি মৰ্জি তাকে কৰ, কিন্তু তোক আজি মই যাব দিব নোৱাৰোঁ। তই মোক বেছি শাসন কৰিবলৈ চেষ্টা নকৰিবি নীৰৱ, তোৰ কথা শুনি মই অফিচ যাবলৈ সন্মতি হৈছোঁ, তাৰমানে এইটো নহয় যে তই অনবৰতে মোক বান্ধি ৰাখিবি। তোক ক'ত বান্ধি ৰাখিছোঁ মই? আচলতে মাকৰ মৰমৰ বাবেই সি তেনেকুৱা হ'ল, মৰম কৰক কিন্তু বৌয়ে তাক অন্ধভাৱে মৰম কৰে, আজিলৈকে বৌয়ে তাক এষাৰ টান কথা শুনোৱাও মই দেখা নাই। জানি বুজি ল'ম নহয়, সেইদিন দেউতাক কওক তুমি আৰাম কৰা, মই দায়িত্ব ল'ম, সেইদিন যি বিচাৰ তাকে কৰিবি, মুক্ত কৰি দিম যা।
তই মোক বেছি শাসন কৰিবলৈ চেষ্টা নকৰিবি নীৰৱ। তোৰ কথা শুনি মই অফিচ যাবলৈ সন্মতি হৈছো। তাৰমানে এইটো নহয় যে তই অনবৰতে মোক বান্ধি ৰাখিবি। তোক ক'ত বান্ধি ৰাখিছো মই? হা, তোক খালি অফিচ আহিব কৈছো, কাম কৰিব কৈছো নেকি? তোক অকণমান সময় মোক দে না, মোক কামবোৰ ভালকে বুজি লওঁ। আরে বহ। হব দে, তই যি কম তাকে শুনিম। ইমান চেণ্টি ফালিব নালাগে দে। চেণ্টি ফলা নাই মই, দেউতা এতিয়া বয়স হৈছে নাই, হা দিনে ৰাতি কিমান কষ্ট কৰে। কোনোবা তাতো লাগে ন যিয়ে দায়িত্ববোৰ ল'ব। তই আছ নহয়, তইতো মোৰ দৰে অকমান্য নহয়। বস্তু জানি বুজি ল'ম নহয় সেইদিন দেউতাক কওক, তুমি আৰাম কৰা, মই দায়িত্ব ল'ম। সেইদিন যি বিচাৰ তাকে কৰিবি, মুক্ত কৰি দিম যা। সৰুতে তই কেতিয়াবা পানীত পৰিছিল নেকি? হা, আৰু মই নিজৰ জীৱন সংকটত পেলাই তোক বচাই আনিছিলো, এনেকুৱাতো কেতিয়াও হোৱা নাই। তেতিয়াহ'লে তই মোৰ কিয় ইমান উপকাৰ কৰি থাক? হ'ব দে, নাযাওঁ বাহিৰত, ঘৰতে বহি বহি গীটাৰ বজাই থাকিম, আৰু তেতিয়া তই ডিষ্টাৰ্ব হোৱা বুলি নক'বি। নিজৰ দেহাটোৰো অলপ যত্ন ল'বি। কামে মোক ভাগৰুৱা নকৰেও, কাম নাথাকিলেহে মই ভাগৰুৱা হওঁ। তেনেহ'লে আজিকালি তোক ইমান চিন্তাত থকা দেখোঁ, বিপি চুগাৰ সকলোবিলাক বাঢ়িছে। মনত শান্তি নাথাকিলে দেহাটো ভালে নাথাকেও। মই ভাবিছিলোৱে তোৰ অশান্তিৰ কাৰণ এই অধীৰটো। আচলতে মাকৰ মৰমৰ বাবেই সি তেনেকুৱা হ'ল। মৰম কৰক, কিন্তু বৌয়ে তাক অন্ধভাৱে মৰম কৰে। আজিলৈকে বৌয়ে তাক এষাৰ টান কথা শুনোৱাও মই দেখা নাই। কি কৰা নাই মই তাক উপযুক্তভাৱে গঢ় দি তুলিবলৈ? ভাগৰি গ'লো। কানচন কি ৰূপালা হেৰু